বাঁহেৰে বিভিন্ন সামগ্ৰী তৈয়াৰ কৰি ভাল পোৱা এগৰাকী ব্যক্তি। ঐতিহ্যমণ্ডিত শিৱসাগৰ জিলাৰ বকতাৰ ননাদ গাঁৱৰ এইগৰাকী বিশেষ ব্যক্তি, নাম মোহন শইকীয়া। এই বিশেষ প্ৰতিভাসম্পন্ন ব্যক্তিগৰাকীয়ে নিৰ্মাণ কৰে বাঁহেৰে দৈনন্দিন জীৱনত ব্যৱহৃত বিভিন্নবোৰ সামগ্ৰী। তেওঁ সামগ্ৰীসমূহ বিক্ৰী কৰাৰ উপৰিও নিজৰ ঘৰতে সংগ্ৰহালয় হিচাপে স্থাপন কৰি ৰাখিছে। তেওঁৰ এই সংগ্ৰহালয়টোত নিজে নিৰ্মাণ কৰা সামগ্ৰীৰ উপৰিও বহুতো পুৰণিকলীয়া সামগ্ৰী সংৰক্ষণ কৰি ৰাখিছে। সাঁচিপাতৰ পুঠি, বৰপেৰা, পুৰণি ধৰা আদি বহুতো সামগ্ৰী তেওঁ সংৰক্ষণ কৰি ৰাখিছে। ননাদ গাঁৱৰ এই ব্যক্তিগৰাকীয়ে প্ৰথম অৱস্থাত কৃষি কৰ্মৰ লগত জড়িত আছিল যদিও পিছলৈ তেওঁ নিজকে এই বাঁহ শিল্পৰ লগতে নিজকে আত্মনিয়োগ কৰে। তেওঁৰ সৃষ্টিৰ ভিতৰত বাঁহ আৰু তামোলৰ পাতেৰে কেইবাখনো গ্ৰন্থ লিখি উলিয়াইছে। তেওঁৰ সামগ্ৰীসমূহ প্ৰদৰ্শন কৰিবৰ বাবে ভাৰতবৰ্ষৰ বিভিন্ন ঠাইলৈ আমন্ত্ৰিত হৈছে বহুবাৰ। অসম চৰকাৰৰ বিভিন্ন কৰ্মশালাৰ প্ৰশিক্ষক হিচাপেও আমন্ত্ৰিত এইগৰাকী শিল্পী। মৰিছে কিছুমান অংশ, সেইখিনি বাৰ্ণিছ কৰিলে আৰু হেৰিয়াত দিলে হয়তো আহিব পাৰে কিছু ফটো। কিছুমান অংশ ভাল হৈ আছে, কিছুমান বেয়া হৈছে। আকৌ দেখিছেনে বাৰু, এইখিনি অংশ ভাল হৈ আছে। যিহেতু সাঁচি সাঁচিটো ইয়াতে হয়তো লিখা আছে মনে কেও, এইটো বেলেগ শব্দ হয়তো লিখা আছে নেকি, পৰম উদৰী কক্ষ বজ্ৰাৱলী ভাষা নহয় জানো। মই সঠিককৈ কথাটো হয় ক'ব পৰা নাই বোধ হয়, এইটো অভিজ্ঞ ব্যক্তিয়ে খুব সুন্দৰকৈ পাৰিব ক'ব। হয় নিশ্চয় নিশ্চয় পাৰিব। তাৰপাছত এই লিখনিটো হেঙুল হাইতালৈ দি পেলাই এটা হেৰি এইটো চিয়াহী এটা বনাই লৈছিল, তাৰ নাম আছিলে মহি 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 বুলি কয়। আৰু সেইটোৰে লিখিছিল, আজিও সেই আখৰ চকমা সংগ্ৰহ হৈ আছে। এইটো হ'ল কাঠৰ গছৰ ছাল, মই বাঁহৰ কলম বা তেনেকুৱা পেটি চেটি এনেকুৱা ধৰণৰ বস্তু বনাইছিলোঁ। সেইখিনিতো পৃথিৱীৰ প্ৰায় 4-5 দেশৰ পৰ্যটকসমূহ কিনি নিছিল আৰু বাকী আমাৰ ভাৰতবৰ্ষৰ ভিতৰতো বিভিন্ন ৰাজ্যৰ মানুহবোৰ আহিছে, গতিকে নিয়ে। আৰু এতিয়াও আমাৰ পণ্ডিচেৰীলে আমাৰ অসমৰে এজন স্বনাম ধনী ধনীয়া ব্যক্তিয়ে বিচনা, আৰামী চকী, টুল, লেম্পশ্বিপ তেনেকুৱা বিচাৰিছে, আমি সেইখিনিতে বনাই আছোঁ, আহি আছে। এতিয়া আগতকৈ আমাৰ এতিয়া বজাৰ ভাল বা গ্ৰাহকৰ সংখ্যা বাঢ়িছে। আৰু আমাৰ থলুৱাভাৱে যিসকল মানুহে আগত ষ্টীলৰ বা কাঠৰ সা সামগ্ৰী ব্যৱহাৰ কৰিছিল আৰু আজিকালি তেওঁলোকে আমাৰ বাঁহৰ বস্তু ব্যৱহাৰ কৰিবলৈ মন মেলিছে আৰু আগৰ তুলনাত আমাৰ স্থানীয় মানুহেও বাঁহৰ সামগ্ৰী যথেষ্ট ব্যৱহাৰ কৰিছে। এটা ভাল কথা। আমাৰ সংগ্ৰহালয়টো বাহিৰৰ পৰা মানুহ আহিছে, মুম্বাইৰ পৰা মানুহ আহিছে আহিছে আৰু এতিয়া মই ইয়াক সম্পূৰ্ণ এটা মুকলি কৰি দিয়া নাই, যিহেতু ইয়াত মই নাম ফলক লগোৱা নাই আৰু এইটো পৰিগ্ৰহণ কৰা নাই, সামগ্ৰীখিনি সম্পূৰ্ণ হোৱা নাই আৰু গৃহটো যিখিনি সা সুবিধা লাগে, ওপৰলৈ উঠা বা তলত বহা, আৰম্ভণিতে যিখন আমাৰ জীৱন দৰকাৰ হয়, জিৰণি চৰা লাগে, সেইখিনি নোহোৱাৰ কাৰণে মই নাম ফলক লগোৱা নাই আৰু পৰিগ্ৰহণ কৰিবলৈ আগবঢ়া নাই। আৰু দুবছৰমানৰ ভিতৰত বোধ হয় সেইখিনি কৰিব পাৰিম। তাতো সেইখিনি কৰিলে এখন দোকান হ'ব, আমাৰ স্থানীয়ভাৱে নিৰ্মাণ কৰা সামগ্ৰীখিনি পাব গ্ৰাহকে আৰু বিভিন্ন ধৰণৰ অসুবিধা হ'লে তেওঁলোকে আশ্ৰয় পাব পৰা
বা কিবা ধৰণৰ খোৱা মেলা থকা মেলা অন্যান্যখিনি সা সুবিধাটো দিব নোৱাৰিলে পোনপটীয়াকৈ অকল লাইব্ৰেৰীটো মুকলি কৰিলে অসুবিধা হ'ব। সেইটো কাৰণে মই সেই সুবিধাখিনিৰ লগত সংগতি ৰাখি আৰু দুটামান বছৰ সময় লৈ তাৰপাছত আৰু অধিক অব্যাহত আশা কৰিছোঁ। আপুনি কিমান কেতিয়া স্থাপিত কৰা আৰু কিমান দিনৰ পৰা সংৰক্ষণ কৰি আছে? এইটো আজি প্ৰায় 20 বছৰৰ আগৰ পৰাই এই কামখিনি কৰি আছোঁ, কিন্তু আজি যোৱা 5 বছৰ ধৰি পেলাই সংগ্ৰহালয়টো কাম কৰি আছোঁ। তাৰ আগতে সংগ্ৰহালয় হিচাপে নহয় আৰু মই 2টা বস্তু ঘৰতে সজাইছিলোঁ বনাই, তাৰপিছত বিক্ৰী কৰিছিলোঁ 2-4টা বস্তু। আৰু যোৱা 5 বছৰ কিন্তু সম্পূৰ্ণ এই সংগ্ৰহালয়টোৰ কাৰণে কামত লাগি আছোঁ। আৰু ইয়াৰ আগতে এজন খেতিয়ক হিচাপে পৰিচিত হৈ আছিলোঁ, মই খেতিয়ক মৌপালক অভিনয় কৰিছিলোঁ, আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰৰ লগত আছিলোঁ। বাঁহৰ ক্ষেত্ৰত মই যোৱা 20টা বছৰ একাধাৰে বাঁহৰ লগত লাগি আছোঁ। তাৰ সমসাময়িকভাৱে অন্যান্য কামো, সামাজিক কাম বা কৃষি কামৰ লগত, মৌ পালনৰ লগত জড়িত হৈ থাকোঁ, কিন্তু বেছি সময় কিন্তু বাঁহৰ কামতে মই জড়িত। এতিয়া কি কি বস্তু আপুনি বনায়? এতিয়া বাঁহৰ চোফা, দিভান, ডাইনিং, বিছনা, ঘৰ সজোৱা যেনেকৈ আমাৰ শৰাই বতাৰ পৰা আদি কৰি জাপি চালনী জলা খোৱা সেইবিলাক গোটেইবিলাকে জানো, কিন্তু সকলো নবনাওঁ মই। এতিয়া মানে যিসকলে জানে পৰম্পৰাগত শিল্পী তেওঁলোকৰ পৰা কিছু বস্তু আনি সংগ্ৰহ কৰিছোঁ, আৰু বাকী যিসকলে নতুনকৈ শিকিবলৈ আহিছে তেওঁলোকক শিক্ষণটো দিয়া হৈছে। দিয়াৰ পাছত তেওঁলোকক মানে কামত লগাই দিয়া হৈছে, আৰু কামত আগবাঢ়ি যোৱাৰ পাছত তেওঁলোকে নিজাকৈ এটা প্ৰতিষ্ঠা লাভ কৰিছে, এখন ঘৰ চলাবলৈ সক্ষম হৈছে, আৰু নিজাকৈ এটা অৰ্থনৈতিক গৃহ বুনিয়াদ মানে তেওঁ গঢ় দিবলৈ সক্ষম হৈছে। সেইটো এটা ভাল লাগিছে। আৰু এইবিলাক কণীৰ পৰা গগনা কাপোৰ এনেকৈ ইমানবোৰ বস্তু দেখিছোঁ, এই প্ৰায়খিনি শিল্পী এতিয়া বনাবলৈ শিকিছে। আৰু এই বস্তুখিনি আমাৰ ইয়াতে প্ৰথম হৈছিল, বা মই ট্ৰেইনিং কৰিবলৈ যোৱা বা ট্ৰেইনিং দিবলৈ যোৱা ঠাইত আৰম্ভ হৈছিল। এতিয়া সেই অঞ্চলবিলাকত এটা এটা ভাল সুন্দৰ অনুষ্ঠান গঢ় লৈ উঠিছে, আৰু কেইবাজনেও লগ লাগি বা অকলশৰীয়াকৈ কাম আগবাঢ়ি গৈ আছে। আপোনাৰ এই শিল্পকৰ্মটোৰ লগত কিমানজন ব্যক্তি জড়িত হৈ আছে? এতিয়া নতুনকৈ শিকা ল'ৰা 4জনমান আহিছে এইবছৰ, আৰু বাকী আগৰ যিসকল পুৰণি কাম কৰি ওলাই যোৱা তেওঁলোকে 4-5জনমান দৰকাৰ হ'লে আহে কাম কৰিবলৈ। আৰু কেতিয়াবা নিজা ঘৰত তেওঁলোকে কাম কৰে, বা মানুহ আহিলে বস্তু পানী বিচাৰিলে তেওঁলোকক ঠিকনা দিয়ে, বা তেওঁলোকক মাতি আনি পেলাই অৰ্ডাৰ কৰিবলৈ দিয়ে। প্ৰদৰ্শনীমূলকভাৱে আপুনি আমন্ত্ৰিত হয় নেকি? বৰ্তমান তেওঁৰ নিৰ্মিত সামগ্ৰী ভাৰতবৰ্ষৰ বিভিন্ন ঠাইলৈ ৰপ্তানি কৰা হয়। তেওঁৰ এই কৰ্মৰ যোগেদি নিজৰ লগতে আন বহুজনে স্বাৱলম্বী হ'বলৈ এতিয়া আগবাঢ়ি আহিছে। তেওঁৰ এই সৃষ্টিৰাজিৰ বাবে আজি শিৱসাগৰ বকতাবাসী ৰাইজ গৌৰৱান্বিত। শিৱসাগৰৰ পৰা পৰাগ বৰা, অসম খবৰ।